খবৰ আমি আপোনালোকক জনাই আছো। কালি নিশাৰ ভাগত এইদৰে বিশেষ দৃশ্য দেখিবলৈ পোৱা গৈছিলে। মুখ্যমন্ত্ৰী আছিলে, সদস্যসকলে জীপ চলাই আছিলে আৰু এই দৃশ্যক লৈ যথেষ্ট চৰ্চা চলিছিলে। কিন্তু অভিযোগ উত্থাপিত হৈছে যে বন্যপ্ৰাণী সংৰক্ষণ আইন 1972 ভংগ কৰি এইদৰে নিশাৰ ভাগত গাড়ী চলোৱা হৈছিলে আৰু ইয়াক লৈ এতিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। বোকাখাট থানাত ভুৱনেশ্বৰ নৰহৰ তৰফৰ পৰা এজাহাৰ দাখিল কৰিছে আৰু ইয়াৰ ওপৰত ব্যৱস্থা লোৱাৰ উত্থাপন কৰিছে। কেৱল যিমানেই নহয় সদগুৰুৰ ভূমিকাক লৈ তেওঁ সৰব হৈ পৰা পৰিলক্ষিত হৈছে। তেওঁ অভিযোগ উত্থাপন কৰিছে যে এই কাম কৰিব পৰা নাযায়, এয়া সম্পূৰ্ণৰূপে আইন ভংগ হৈছে আৰু মুখ্যমন্ত্ৰী হ'লেই আইন এইদৰে উলংঘা কৰিব নোৱাৰে বুলি তেওঁ মন্তব্য কৰিছে। আমাৰ লগত মন্তব্য আছে, মন্তব্য আমি আপোনালোকক দেখুৱাই দিছোঁ। হয়, আমি আজি পোনপটীয়াকৈ আমি অসম ৰাইজক সম্বোধন কৰি কৈছোঁ, অতি দুখেৰে কৈছোঁ, অতি ক্ষোভেৰে কৈছোঁ, অত্যন্ত মৰ্মাহত হৈ কৈছোঁ। যিখন আইনৰ আধাৰত ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972ৰ আধাৰত আমি বহু নিৰীহ আমাৰ যুৱকক বিনা দুখত আমি বন বিভাগৰ দ্বাৰা গুলিবিদ্ধ হৈ আমি হেৰুৱাইছোঁ, বহু মাতৃৰ বুকু হুদা হৈছে। এনেকৈ এইখন একেখন আইন উলংঘা কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সদগুৰু তথাগতিত সদগুৰুক কেনেকৈ ইয়াত গাড়ীৰ লাইট জ্বলাই আৰু আইন ভংগ কৰি সময়ৰ দেওনা পাৰ কৰি যিটো সময় 4:30 ভিতৰলৈকে কাজঙাৰ ৰিজাৰ্ভ ফৰেষ্টৰ ভিতৰত সোমোৱাটো এটা বিধি আছে, সেই বিধি উলংঘা কৰিবলৈ কেনেকৈ পালে আৰু এটা বিভিন্ন ধৰণৰ আনুষ্ঠানিক প্ৰস্তুতিৰ মাজেদি আমাৰ কাজিৰঙা পৰ্যটকৰ বাবে মুকলি কৰে এটা ঐতিহাসিকভাৱে এইটো সকলোৰে সদা পৰিচিত। কিন্তু আজি কালি দেখা গ'ল যে কোনো পূৰ্ব প্ৰস্তুতি নোহোৱাকৈ হঠাৎ ৰাতি তেওঁলোকে চোৰৰ দৰে সংগোপনে কাজিৰঙাৰ ভিতৰত তেওঁলোকে প্ৰৱেশ কৰিছে। মুখ্যমন্ত্ৰী হ'ল বুলি আইন উলংঘা কৰিব নোৱাৰিব, আইন সকলোৰে বাবে অমান। আৰু সদগুৰুজনা প্ৰকৃতি সংৰক্ষণৰ কথা কৈছে, কিন্তু আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথা তেওঁৱেই প্ৰকৃতিৰ আইন উলংঘা কৰিছে। তেওঁ পৰিৱেশতন্ত্ৰ প্ৰকৃতি আৰু পশু মানে বন্যজন্তুৰ মানে পৰিৱেশতন্ত্ৰ তেওঁ ব্যাঘাত জন্মাইছে। গাড়ীৰ লাইট জ্বলাই ফ্লাছ লাইট জ্বলাই কালি ৰাতি বিঘ্নিত কৰিছে। ইয়াৰ আধাৰত আমি আচলতে তেওঁলোকক গ্ৰেপ্তাৰৰ দাবী তুলিছোঁ আৰু বিভিন্ন দাবীৰ ভিত্তিত আমি এখন এজাহাৰ দাখিল কৰিবলৈ মানে আহিছোঁ বোকাখাট থানাত। গতিকে আমি ইয়াৰ পৰা ন্যায় বিচাৰোঁ। আমি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওপৰত দিছোঁ, আইন সকলোৰে বাবে সমান। আমাৰ যদি স্থানীয় নাগৰিক যদি সেইখন আইনৰ আধাৰত যদি আমি গুলি খাব লগা হয়, আমাৰ সাধাৰণ চালকে যদি বা ৰাস্তা 40 কিলোমিটাৰ অতিৰিক্ত যদি মানে স্পীডত যদি যাওঁলে 2000 টকা যদি ভৰিব লগা হয়, তেতিয়াহ'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেনেকৈ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট ভায়লেট কৰিব পাৰে? হাউ কেন ইট পচিবল? আমাক ইয়াৰ ন্যায় লাগে। হয়, আমি আজি পোনপটীয়াকৈ আমি অসমৰ ৰাইজক সম্বোধন কৰি কৈছোঁ, অতি দুখেৰে কৈছোঁ, অতি ক্ষোভেৰে কৈছোঁ, অত্যন্ত মৰ্মাহত হৈ কৈছোঁ। যিখন আইনৰ আধাৰত ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972ৰ আধাৰত আমি বহু নিৰীহ আমাৰ যুৱকক বিনা দুখত আমি বন বিভাগৰ দ্বাৰা গুলিবিদ্ধ হৈ আমি হেৰুৱাইছোঁ, বহু মাতৃৰ বুকু হুদা হৈছে। এনেকৈ এইখন একেখন আইন উলংঘা কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সদগুৰু তথাগতিত সদগুৰুক কেনেকৈ ইয়াত গাড়ীৰ লাইট জ্বলাই আৰু আইন ভংগ কৰি সময়ৰ দেওনা পাৰ কৰি যিটো সময় 4:30 ভিতৰলৈকে কাজঙাৰ ৰিজাৰ্ভ ফৰেষ্টৰ ভিতৰত সোমোৱাটো এটা বিধি আছে, সেই বিধি উলংঘা কৰিবলৈ কেনেকৈ পালে আৰু এটা বিভিন্ন ধৰণৰ আনুষ্ঠানিক প্ৰস্তুতিৰ মাজেদি আমাৰ কাজিৰঙা পৰ্যটকৰ বাবে মুকলি কৰে এটা ঐতিহাসিকভাৱে এইটো সকলোৰে সদা পৰিচিত। কিন্তু আজি কালি দেখা গ'ল যে কোনো পূৰ্ব প্ৰস্তুতি নোহোৱাকৈ হঠাৎ ৰাতি তেওঁলোকে চোৰৰ দৰে সংগোপনে কাজিৰঙাৰ ভিতৰত তেওঁলোকে প্ৰৱেশ কৰিছে। মুখ্যমন্ত্ৰী হ'ল বুলি আইন উলংঘা কৰিব নোৱাৰিব, আইন সকলোৰে বাবে অমান। আৰু সদগুৰুজনা প্ৰকৃতি সংৰক্ষণৰ কথা কৈছে, কিন্তু আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথা তেওঁৱেই প্ৰকৃতিৰ আইন উলংঘা কৰিছে। তেওঁ পৰিৱেশতন্ত্ৰ প্ৰকৃতি আৰু পশু মানে বন্যজন্তুৰ মানে পৰিৱেশতন্ত্ৰ তেওঁ ব্যাঘাত জন্মাইছে। গাড়ীৰ লাইট জ্বলাই ফ্লাছ লাইট জ্বলাই কালি ৰাতি বিঘ্নিত কৰিছে। ইয়াৰ আধাৰত আমি আচলতে তেওঁলোকক গ্ৰেপ্তাৰৰ দাবী তুলিছোঁ আৰু বিভিন্ন দাবীৰ ভিত্তিত আমি এখন এজাহাৰ দাখিল কৰিবলৈ মানে
আহিছো বোকাহাট থানাত। গতিকে আমি ইয়াৰ পৰা ন্যায় বিচাৰো। আমি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওপৰত দিছো, আইন সকলোৰে বাবে সমান। আমাৰ যদি স্থানীয় নাগৰিক যদি সেইখন আইনৰ আধাৰত যদি আমি গুলি খাব লগা হয়, আমাৰ সাধাৰণ চালকে যদি বা ৰাস্তা 40 কিলোমিটাৰ অতিৰিক্ত যদি মানে স্পীডত যদি যাওঁলে 2000 টকা যদি ভৰিব লগা হয়, তেতিয়াহ'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেনেকৈ ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট ভায়লেট কৰিব পাৰে? হাউ কেন ইট পচিবল? আমাক ইয়াৰ ন্যায় লাগে, আমাক ইয়াৰ